দোস্তো কি খবৰ সকলোৱে ভালে আছেনে ফাইনালি গাইজ চাপৰিলৈ আহিছিলোঁ খানা এটা খাবলৈ আহিছিলোঁ গাইজ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব ঠিক আছে মানে কামো কৰিছোঁ খানাও খাইছোঁ আৰু লোচন জ্বলিবলৈ আহিছিলোঁ ঠিক আছে মাংস বনাবলৈ আৰম্ভ কৰিছোঁ গাইজ সোনকালে আকৌ 2টাৰ পৰা ডিউটিও আছে ঠিক আছে দেখাই আছোঁ আপোনালোকক মাংস মাংস গাইজ মাংস ৰেডি হৈ আছে বিলাহী কাটি থৈছোঁ মই পিঁয়াজ কাটি থৈছোঁ এবাৰ আদা লচুন খুন্দি আছোঁ পেষ্টি কৰি আছোঁ ঠিক আছে মছলা ৰেডি আছে অ'কে মানুহে চাওক সেইফালে মানুহে লচুন তুলি আছে বহুত লচুন মানুহ এইটো অকণ ডাঙৰ কৰিছোঁ এইয়া মানুহ লচুন তুলি আছে এয়া দেখো মানুহ এয়া মাংস কাটি আছে মাংস বনাবলৈ কাৰণে ৰেডি কৰি আছে আৰু এয়া মাংস পিঁয়াজ বনাই কাটি ৰেডি কৰিছোঁ আৰু বিলাহী ফাইনেলি বিলাহী দিছোঁ তাৰপিছত মছলা পেষ্টি মছলা দিম দেই চাপৰি খানাই বহুত বেলেগ ইয়াৰ পৰিৱেশটোৱে বহুত বেলেগ গাইজ আপোনালোক সকলো আহিব পাৰে এদিন আহি এনেকুৱা মানে ব্ৰহ্মপুত্ৰ কাণত এসাঁজ আপোনালোকে জুতিৰে খাব পাৰে খাই যাব পাৰে দেই আহক সকলোৱে জুতিৰে এসাঁজ খাওক এই ব্ৰহ্মপুত্ৰ এই মাংস মছলা মাংসত দিছে মাংস এতিয়া ঢালিব আৰু বাকী মছলাবোৰ দিয়াই নাই গাইছ দিমহে দেই চিটিকিছে মুগাতে মামা ৰখাই দিওঁ ৰখাই দে ফাইনেলি মাংস উতলি আছে দেই আৰু মাংস উতলি আছে আৰু 2 পিচমান মাংস টেষ্ট কৰি চাইছিলোঁ বহুত সুন্দৰ হৈছে খাই একদম মানে টেষ্টি লাগিছে আৰু খানা বহুত সুন্দৰ হৈছে গাইছ ফাইনেলি আপোনালোকক দেখাই আছোঁ আৰু ভাতো ইয়াৰ ৰেডি হৈ আছে চাপৰি পৰিৱেশ আৰু বেলেগকৈ কি এনেকৈ দেখাম আপোনালোকক মানে ইয়াত যেনেকৈ তেনেকৈ বনোৱা হয় আৰু ভাতো ৰেডি কি গৰম ভাত ৰেডি হৈ আছে মাংস উতলি আছে কিন্তু সময়ৰ পিছত হ'ব খানা অ'কে হেল্ল' গাইছ গ্ৰেভিৰ কাৰণে গ্ৰেভিটো আগতে গাইছ বনাই লৈছোঁ দেই অথনি আপোনাক মই কৈছিলোঁ এয়া আগতে মছলা দি লৈছোঁ অ'কে আগতে গ্ৰেভি उसके बाद हल्दी আগতে গ্ৰেভিটো গাইছ বনাই লৈছোঁ অ'ৰা অঁ ये देखो हल्दी गुड़ा ढालिছে হালধি গুড়া নহয় এই মছলা এই মছলা ঢালি আছে আৰু গোন্ধও আহিছে একদম ধুনীয়া স্মাইল এটা আহিছে দেই মছলাৰ ব্ৰহ্মপুত্ৰ ক'ৰবাত ডিম আহি গৈছে ব্ৰহ্মপুত্ৰ এয়া ডিম আছে হ'ব মাংসটো দিছোঁ দেই এতিয়া মাংসটো দিছোঁ গাইছ মাংস আলুটো দি দিছোঁ এতিয়া মছলাটো ধুনীয়াকৈ পেষ্টিটো বনাই মেলি গ্ৰেভিটো বনাই এতিয়া মাংসটো দি দিছোঁ গাইছ সেইটো সোৱাদেই বেলেগ ইয়াৰ বতাহৰ বহুত এটা আমেজ আছে গাইছ এতিয়া দি পেলাই অকণমান লৰাই দিওঁ অকণমান লৰাই দিছোঁ ঠিক আছে देखो इतना मज़ा
হয় লৰাই দিছোঁ এইটো কাটি দে